কলিয়াবৰ লোকসভা সমষ্টিৰ AIUDFৰ প্ৰাৰ্থী কোন? বিধায়ক আমিনুল ইসলামে প্ৰতিদ্বন্দ্বিতা কৰিব নেকি? 2024ৰ লোকসভা নিৰ্বাচনত কংগ্ৰেছ AIUDFৰ মিত্ৰতা হ'বনে? কলিয়াবৰ আৰু নগাঁৱত প্ৰাৰ্থী দিব নেকি AIUDFয়ে? ইতিমধ্যে AIUDFৰ ফালৰ পৰা প্ৰকাশ কৰা হৈছে যে কলিয়াবৰত প্ৰতিদ্বন্দ্বিতা কৰিব দলটোৱে। আমিনুল ইসলাম প্ৰাৰ্থী হ'ব বুলিও দলৰ বাহিৰে ভিতৰে চৰ্চা হৈছে। এই সন্দৰ্ভত সাংবাদিকে প্ৰশ্ন কৰাত আমিনুল ইসলামে কয়, কলিয়াবৰ লোকসভা সমষ্টিত আমাৰ দলে প্ৰাৰ্থী দিব নিদিব এই বিষয়ে আচলতে দলীয় মঞ্চত একো আলোচনা হোৱা নাই। এইটো পৰৱৰ্তী সময়ত আলোচনা হ'ব। না, মোৰ কথা বহুতে কৈ আছে, কিন্তু মই এতিয়ালৈকে ভবা নাই। মই এম পি ইলেকশ্যনত উঠিম বুলি মই ভবা নাই। মই বিধানসভাৰ নিৰ্বাচনতে আছোঁ। এইটো পৰৱৰ্তী সময়ত কি হ'ব এইটো সময়ত, না সেইটো নহয়। আমি কাকো হৰুৱাবলৈ নহয়, আমি যদি প্ৰাৰ্থী দিওঁ জিকিবলৈ দিম। আমি কাকো হৰুৱাটো আমাৰ লক্ষ্য নহয়, কিন্তু দ্বিতীয় কথাটো হ'ল সেইটো যিটো সময় আছে সেইটো সময়ত সিদ্ধান্ত লোৱা হ'ব। এই মুহূৰ্তত মই ক'ব বিচাৰোঁ। আমিনুল ইসলামে কোৱাৰ দৰে সঁচাকৈয়ে কলিয়াবৰ লোকসভা সমষ্টিক লৈ একো আলোচনা হোৱা নাই নেকি AIUDFত? যদি AIUDFয়ে প্ৰাৰ্থী দিয়াৰ কথা চিন্তা কৰা নাই, তেনেহ'লে কংগ্ৰেছ AIUDFৰ ভিতৰি মিত্ৰতা অব্যাহত আছে নেকি? সেই প্ৰশ্ন উত্থাপন কৰিব ৰাইজে। বতৰ দোৱাৰ পৰা মুস্তাফা সেলিম আহমেদৰ ৰিপৰ্ট, অসম লাইভ 24।